হাই গাইজ, এইটো হৈছে প্ৰজেক্টৰ। এইটো আপোনালোকে এনেকুৱা প্ৰজেক্টৰ এটা কিনিব বিচাৰিছা তেন্তে এইটো ভিডিঅ'টো ভালকৈ সম্পূৰ্ণকৈ চাব। এইটো প্ৰজেক্টৰ কি কৰিব পাৰে, কি কৰিব নোৱাৰে, আপোনালোকে ফুল ডিটেইলটো ক'ম। প্ৰথমতে হৈছে এইটো লুকছ। প্ৰথমটো ইয়াত অন কৰিব পাৰে, এনেকৈ অফ কৰিব পাৰে। এইটো এটা ভাল এটা ইয়াৰ অপশ্যন আছে। আৰু এইটো হৈছে আপোনাৰ ৰিম'ট কানেকশ্যন। ইয়াৰ পৰা ৰিম'ট কানেকশ্যন কৰিব পাৰে, ইয়াৰ পৰা ৰিম'ট কানেকশ্যন কৰিব পাৰে। আপোনাৰ ইয়াত কণ্ট্ৰল কৰিব পাৰে। আৰু ইয়াত বেছি গৰম হ'লে এইটো হাতৰ পৰা অপশ্যন আছে। আৰু এইটো হৈছে কানেক্টিভিটি। আপোনালোকে HDMI কানেক্টিভিটিটো আছে ইয়াত সম্পূৰ্ণভাৱে। এইটো হেডফোন আছে, এইটো আপোনাৰ টিভি জেকপিনৰ কানেক্ট কৰিও চাব পাৰে। সেইটো ফেন ড্ৰাইভৰ বা মোবাইলত বা আপোনাৰ ৱাইপাৰত কানেক্ট কৰি পিনি স্ক্ৰীন কেচ কৰি পিনি ইয়াত কানেক্ট কৰিব পাৰে। আৰু এইটো হৈছে আপোনাৰ চাউণ্ডবুক হয়, চাউণ্ডবুক। আৰু আপোনালোকে এই বিষয়ে সম্পূৰ্ণভাৱে ভিডিঅ' কোৱালিটি কেনেকুৱা কি কৰিব পাৰে এইটো মই ডেছক্ৰিপশ্যনত দিম, লিংকটো আপোনালোকে ভালদৰে চাব। এইটো আনবক্সিং ভিডিঅ' হয়, এইটো আপোনালোকে ভালকৈ চাব পাৰিব। এইটো মোৰ এতিয়া চলোৱা মতে বহুত এটা ভাল এটা প্ৰজেক্টৰ হয়। সেইটো পাৱাৰ চুইচ মেইন চুইচটো হয়। আৰু ইয়াত এডজাষ্টেবল কৰিব পাৰে কিমান বহল। আৰু এইটো স্ক্ৰীন বহলটো বহুতেই ডাঙৰ হয়। ডিষ্টেঞ্চটো হৈছে আপোনাৰ 15 ফিট আৰু বহলটো হৈছে 150 ইঞ্চি হয়। ইমান ডাঙৰ হয় এইটো প্ৰজেক্টৰ। এটা ভাল এটা চিনেমা ফিলিংছ আপোনালোকে অনুভৱ কৰিব পাৰে। এইটো কানেক্ট কৰি পিনি চালে এটা চাউণ্ড ছেট এটা কানেক্টিভিটি কৰিবলৈ এটা ভাল চিনেমাৰ আপোনালোকে ফিলিং বহুতে মজা পাব। আপোনালোকে এনজয় কিনক আৰু চাব, বহুত এনজয় হ'ব। আপোনালোকে এই বিষয়ে কৈ পিনি মই এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। আৰু এই কোৱালিটিবিলাক চাবলৈ হ'লে আপোনালোকৰ ডেছক্ৰিপশ্যনত লিংক আছে, এইটো চেক কৰি পিনি আনবক্সিং ভিডিঅ' চাব। এইটো ফুল ডিটেইল আৰু কি অপশ্যনছ, কিমান ৰিজলিউশ্যন, কি LED চ'ৰ্চ, কিমান ভল্টেজ এইবিলাক চব লিখা আছে। আপোনালোকে এইটো চাব। প্লিজ বাই বাই।